Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো প্ৰিভিয়াস সেশনত আমি ইকুইভ্যালেন্ট ফ্ৰেকশনৰ বিষয়ে অলপ বুজিলো পিজ্জাৰ এক্সাম্পল লৈ পেলাই তাৰ পিছত তাৰে ওপৰতে আৰু অলপ আজি ডিটেইলছত বুজিবলৈ চেষ্টা কৰো। So let's begin. What I want to do in this video is really digest the idea that if we have some fraction, as long as we multiply the numerator and the denominator of the fraction by the same number, that we're going to have an equivalent fraction. তো ইয়াতে এটা ফিগাৰ দি আছে, এটা ৰেক্টেংগল দি আছে আৰু এই ৰেক্টেংগলটোক 1 2 3 4 5 6 ইকুৱেল পাৰ্টছত ডিভাইড কৰা আছে আৰু ইয়াতে কেইটামান পৰ্চন শেড কৰা আছে। ইয়াতে 1 2 3 4 চাৰিটা পাৰ্ট শেড কৰা আছে। তো তাৰ মিনিংটোৱে হৈ গ'ল যে আমি চাৰিটা পাৰ্ট আউট অফ 6 সিলেক্ট কৰিছো। এতিয়া নেক্সট আমি প্ৰিভিয়াস সেশনটো যদি চাইছা তাতে আমি অলৰেডি কথা পাতি থৈছো যে আমি নিউমাৰেটৰ আৰু ডিনমিনেটৰ লগত যে এটা সেম নাম্বাৰ দি মাল্টিপ্লাই কৰি দিও তেনেহলে আমি কি পাম? এটো এটা ইকুইভ্যালেন্ট ফ্ৰেকশন পাই যাম। ফৰ এক্সাম্পল যদি 4ক আমি 2 ৰে মাল্টিপ্লাই কৰি দিও আৰু 6কো 2 ৰে মাল্টিপ্লাই কৰি দিও তেনেহলে আমি কি পাই যাম? আমি পাই যাম 8 4 2 যা 8 আৰু তলত আহি যাব 12। ইন আদাৰ ওয়ার্ডস আমি এটো ক'ব বিচাৰিছো যে 4/6 আৰু 8/12 এই দুটা হৈছে ইকুইভ্যালেন্ট ফ্ৰেকশন। ইহঁতৰ মিনিং সেম টু সেম, খালি এটাৰ কেছত আমি 6টা পাৰ্টত ডিভাইড কৰিছো আৰু তাৰ পৰা 4টা সিলেক্ট কৰিছো। সেম ফ্ৰেকশনটো বনাবৰ কাৰণে আমি যদি 12টা পিস ডিভাইড কৰি দিও তেনেহলে 12টা পাৰ্টত ডিভাইড কৰাৰ পাছত তাৰ 8টা পাৰ্ট সিলেক্ট কৰিব লাগিব, তেতিয়া হেতু ইকুইভ্যালেন্ট ফ্ৰেকশন হৈ যায়। So let's think about that. Let's say we multiply the denominator here by 2. So let's say we multiply the denominator here by 2. I'm claiming that as long as we multiply the numerator by 2, that we're going to get an equivalent fraction. So here, the denominator was 6, so here our denominator will be 12. If our numerator here is 4, well, we've got to multiply by 2 again. Multiply our numerator by 2 to get 8. So I'm claiming that 8/12 is the same fraction as 4/6. And to visualize that, let me redraw this whole. But instead of having 6 equal sections, we now have 12 equal sections. So each of the 6 we can divide, we can turn into 2. That's essentially what multiplying by 2 does. We now have twice as many equal sections. Now that we have twice as many equal sections, literally 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, how many of them are actually shaded in yellow? Well, তো এতিয়া আমি কি কৰিম? তো এতিয়া হসাকৈ এটো 8/12 আমি কৈছো যে 8/12 আৰু 4/6 ইকুৱেল ফ্ৰেকশন হয়। তো হেতু চেক কৰিবৰ কাৰণে আমি কি কৰিম? এই ফিগাৰটোক আকৌ এবাৰ লৈ লওঁ, ঠিক আছে? তো এই ফিগাৰটোক আকৌ লৈ লওঁ, বাট এইবাৰ আমি এটা চেঞ্জ কৰিব লাগিব যিহেতু আমাৰ ডিনমিনেটৰ হৈছে 12, তাৰ মানে অৰিজিনালি কেটা আছিল 6 আছিল 1 2 3 4 5 6 ছটা পৰ্চন আছিল। এতিয়া আমি এটো কি কৰিব লাগিব? আমি এটো 12টা ইকুৱেল পাৰ্টস বনাব লাগিব। এটোটো বেছি ডিফিকাল্ট কাম নহয়, যেহেতু ইচ পাৰ্টক যদি আমি দুটা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিও, ঠিক আছে? দুটা ইকুৱেল পাৰ্টত ডিভাইড কৰি দিও তেনেহলে আমি কি পাই যাম? 12টা পিস পাই যাম। তো আমি এটো কাউন্ট কৰি ল'ব পাৰো এতিয়া 1 2 3 4 5 6 7 8 9 10 11 12 12টা পিস পাই গলো। অৰিজিনালি কেটা শেডেড আছিল? যেতিয়া 6টা পিস আছিল তাতে 4টা শেড কৰিলো। আমি তো শেডিং এৰিয়াটো চেঞ্জ কৰা নাই, বাস ডিভিজন কৰি দিয়া লগে লগেহে আমাৰ পাৰ্টছবোৰ বাঢ়ি গল। তো ইয়াতে 1 2 3 4 5 6 7 8 হৈ গল ন, একদম সেম টু সেম। 12টা ইকুৱেল পাৰ্টছ আছে, তাৰে পৰা 8টা পাৰ্ট শেডেড আছে। 1 2 3 4 5 6 7 8. 8/12. And there's no magic here. If we have twice as many sections, we're going to have to shade in twice as many of them in order to have the same fraction of the whole. And it goes the other way too. This isn't just true with multiplication. It's also true that if we divide the numerator and the denominator by the same quantity, that we are going to have an equivalent fraction. So that's another way of saying, well, what happens if I were to divide by 2? So if I were to divide, আমি অকল মাল্টিপ্লাই নহয়, আমি একচুয়ালি ইভেন ডিভাইড কৰি পেলাই বস্তুটো ক'ব পাৰিম ইকুইভ্যালেন্ট ফ্ৰেকশন আছে নে নাই। ফৰ এক্সাম্পল আমাৰ আছে 4/6, এটো হৈছে আমাৰ অৰিজিনাল ফ্ৰেকশনটো, যোনটো এটো হৈছে অৰিজিনাল। 6টা পাৰ্টত আছে, তাতে 4টা পাৰ্ট আছে। বাট এবাৰ আমি কি কৰিম? এবাৰ আমি ডিভাইড কৰি দিম। তো আমাৰ যোনটো নিউমাৰেটৰ থাকিব হেতুক 2 ৰে ডিভাইড কৰি দিম আৰু যোনটো আমাৰ ডিনমিনেটৰ থাকিব সেইটোকো আমি 2 ৰে ডিভাইড কৰি দিম, ঠিক আছে? এটা 4/2 যদি কৰি দিও তেনেহলে আমি কি পাই যাম? 4/2 টো আমাৰ হৈ যাব 2 আৰু তলত যোনটো ডিনমিনেটৰ আছে 6ক যদি 2 ৰে ডিভাইড কৰি দিও হেতু হৈ যাব 3। তো তাৰ মানে ইনফ্যাক্ট আমি কি ক'ব বিচাৰিছো যে 2/3 আৰু 4/6 এই দুটা ইকুইভ্যালেন্ট ফ্ৰেকশন হয়। Divide by 2. So let me divide by 2. I'm going to have
half the number of equal sections, or I will only have 3 equal sections. And I'm claiming if I do the same thing in the numerator, that this is going to represent the same fraction. So 4 divided by 2 is 2. So I'm claiming that 2/3 is the same fraction as 4/6 as the same fraction as 8/12. Well, let's visualize that. So here, this is 6 equal sections, but now we're going to have only 3 equal sections. So we can merge some of these equal sections. So we can merge these two right over here, and we can merge these two right over here, and then we can merge these two right over here. So our whole is it's still the same whole, but now we only have 3 equal sections, and 2 of them are actually shaded in. So these are all equivalent fractions. So the big takeaway here is start with a fraction. If you multiply the numerator and the denominator by the same quantity, you're going to have an equivalent fraction. If you divide the numerator and the denominator by the same quantity, you are also going to have an equivalent fraction. এইটো বস্তু আমিও ট্ৰাই কৰিলোঁ তো এবাৰ আমি কি কৰিম আমি এগেইন অৰিজিনেল হেৰিটো ল'ম আমাৰ যোনটো অৰিজিনেল ফ্ৰেকশ্যনটো দিয়া আছিলে তো এইটো লৈ লওঁ চেম চাইজৰ লৈ লওঁ অ'কে ফাইন তো এবাৰ এইখিনিত কৰি লওঁ তো অৰিজিনেলি আমাৰ 6টা ইকুৱেল ডিভিজনছ আছিলে বাট এবাৰ আমি কি কৰিম ডিভিজনছবোৰ কমাই দিম তো এবাৰ আমাক কি কৰিব লাগিব এই 3টো আমাক এইটো কৈছে আমাৰ 3টা ডিভিজন হ'ব লাগিব ঠিক আছে তো লেটছ সে এইটো হৈ গ'ল আমাৰ এটা 1 ডিভিজন এই গুটিটো তো এইটো 1 ডিভিজন কৰিবৰ কাৰণে আমি গোটেই ভিতৰৰ পৰ্চনটো শেড কৰি দিব লাগিব ঠিক আছে তো এইটো হৈ গ'ল আমাৰ এটা ফুল ডিভিজন ঠিক তেনেকৈ আমি এইটো ল'ম আমাৰ যোনটো হৈ যাব আমাৰ সেকেন্ড ডিভিজন আৰু এইটো হৈ যাব আমাৰ থাৰ্ড ডিভিজন তো তাৰমানে 3টা ইকুৱেল পাৰ্টছ আহি যাব তো আমি এইটো কি কৰিম এইখিনিটো আমি ইয়াতে শেড কৰি দিম তো এতিয়া আমাৰ 3টা ইকুৱেল পাৰ্টছ আছে সো 3টা ইকুৱেল পাৰ্টছৰ পৰা আমি কেইটা সিলেক্ট কৰিছো 1 and 2 দুটাই সিলেক্ট কৰিছো এইটোৱে হৈ গ'ল এটা কাম কৰো এইখিনি আমি ব্লেক কৰি দিও নহলে কনফিউজন থাকি যাব পাৰে তো আমাৰ তাত আছে 3টা ৰিজন এই 3টা ইকুৱেল ৰিজন আৰু তাৰ পৰা আমাৰ দুটা শেডেড আছে এখানে আমি দুটা সিলেক্ট কৰিলো So with that in our brains, let's tackle a little bit of an equivalent fractions problem. Let's think about if someone says, okay, I have 5/25, and I want to write that as some value. Let's call that value t. Let's call that t over 100. What would t be? Well, we can see in the denominator. তো ইয়াতে এটা ধুনীয়া ৱৰ্ড প্ৰবলেম এটা দিছে তো লেটছ সে কোনবাই ক'লে কি আমাৰ তাত এটা ফ্ৰেকশ্যন আছে যোনটো হৈছে 5/25 ঠিক আছে এতিয়া মোক এটা নতুন ফ্ৰেকশ্যন এটা দিয়া সি কৈছে এটা মোক নতুন ফ্ৰেকশ্যন এটা দিয়া such that ইয়াৰ যোনটো নিউমাৰেটৰ হ'ব এই নিউমাৰেটৰটো কি ভ্যালু হৈ যাব such that ডিনমিনেটৰটো যদি 100 হয় এই ফ্ৰেকশ্যনটো t divided by 100 বা t by 100 এই ফ্ৰেকশ্যনটো 5/25 ৰ লগত একদম এক্স্যাক্টলি ইকুৱেল হৈ যায় To go from 25 to 100, you had to multiply by 4. So if you want an equivalent fraction, you have to multiply the numerator by 4 as well. So t will need to be equal to 20. So t is equal to 20. 5/25 is the same thing as 20 over 100. But very simple problem তো আমি জানো যে ডিনমিনেটৰৰ লগত যদি আমি 4 মাল্টিপ্লাই কৰি দিও তেতিয়া আমি কি পাই যাও 100 পাই যাও তো ডিনমিনেটৰ যদি 4 এৰে মাল্টিপ্লাই কৰি আছো তেনে হলে তো আমি জানো যে নিউমাৰেটৰ যেটো আমি 4 এৰে মাল্টিপ্লাই কৰিব লাগিব এতিয়া 5 মাল্টিপ্লাই টু 4 কি হৈ যায় 20 হৈ যায় তো তাৰ মানে এই একচুয়ালি t এর ভ্যালুটো কি হৈছে t ভ্যালুটো হৈছে 20 তো ইন আদাৰ ওয়ার্ডস আমি ক'ব পাৰিম যে আমাৰ যোনটো অৰিজিনেল ফ্ৰেকশ্যন 5/25 হৈ যায় তো তাৰ ইকুইভ্যালেন্ট ফ্ৰেকশ্যনটো হৈ যাব 20 divided by 100 এই দুটা একদম same to same হয় if someone says, well, 5/25 is equivalent to blank, let's say question mark, over 5. Well, now what would you do? Actually, let's do it the other way. Is equal to 1 over question mark. Well, you could say, look, to go get our numerator from 5 to 1, we have to divide by 5. We have to divide by 5 to go from 5 to 1. And so similarly, we have to divide the denominator by 5. So if you divide the denominator by 5, 25 divided by 5 is going to get you 5. So these
These are all equivalent fractions. 1/5 is equivalent to 5/25, which is equal to 20/100ths. ঠিক আছে তেনেহ'লে ফাইনেলি আমাক আৰু এটা প্ৰব্লেম দিছে তো ইয়াতে কৈছে চ' লেটছ চে 1 বাই কুৱেশ্যন মাৰ্ক ঠিক আছে তো তেনেহ'লে এইটো এটা ইকুইভেলেণ্ট ফ্ৰেকশ্যন হ'ব কাৰণে তেনেহ'লে কুৱেশ্যন মাৰ্কৰ জেগাত আমি কি ভেলু দিম তো কোনো প্ৰব্লেম নাই আমি আকৌ এইবাৰ ক'ম তো 5ৰ পৰা 1 আহিব পাৰণেকি আমি কি কৰিব লাগিব 5ৰ পৰা 1 আহিবলৈ সদায় মনত ৰাখিব এইটো হৈছে আমাৰ অৰিজিনেল ফ্ৰেকশ্যনটো যোনটো আমাক দিয়া গৈছে তাৰপিছত তো 5ৰ পৰা 1 আহিবলৈ কাৰণে আমি কি কৰিব লাগিব ডিভাইড বাই 5 কৰিব লাগিব তো 5ক যেতিয়া 5ৰে ডিভাইড কৰিম তেতিয়াতো 1 আহিব ঠিক তেনেকৈ কুৱেশ্যন মাৰ্কৰ ভেলুটো ওলাবৰ কাৰণে আমি কি কৰিব লাগিব 25ক 5ৰে ডিভাইড কৰিব লাগিব চ' 25/5 হয় আমাৰ 5 তো তাৰমানে আমাৰ যোনটো ইকুইভেলেণ্ট ফ্ৰেকশ্যন হৈ গ'ল সেইটো হৈ গ'ল আমাৰ 1/5 তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো তো আজিৰ ছেশ্যনটো এইখিনিতে সমাপ্ত কৰিলোঁ চি ইন দ্য নেক্সট ছেশ্যন থেংক ইউ